ঠিকেই ধৰিছে এইখন এখন বিদ্যুতৰ বিল 790 টকাৰ বিল আহিছে গ্ৰাহক দৌলতী দাসৰ নামত আপাতদৃষ্টিত ঠিকেই আছে বৰ বেছি বিলো অহা নাই কিন্তু আসল কথাটো জানিলেহে চকু কপালত উঠিব আপোনাৰো বিল ঠিকেই দিছে এপিডিসিএলে কারেন্ট হে অহা নাই গাঁৱলৈ এইবাৰ চাওক এই দৃশ্যলৈ করিমগঞ্জৰ রামকৃষ্ণ নগৰৰ দৃশ্য এয়া পথৰ কাহে কাহে হাড়ি হাড়িকৈ বিদ্যুতৰ খুঁটাবোৰ দেখিছে আপুনি অলপ ভালকৈ লক্ষ্য কৰিলে দেখিব খুঁটাবোৰত তাঁৰ নাই তাঁৰ নথকাকৈ বিদ্যুৎ কেনেকৈ আহে এপিডিচিএলৰ ৱায়াৰলেছ কাৰেণ্ট নতুন প্ৰযুক্তিৰ উদ্ভাৱন হৈছে নেকি কোনেও নজনাকৈ কথাটো কিন্তু তেনেকুৱা নহয় এতিয়া মম বা চাকিৰ পোহৰতহে চলে গাঁওবাসী ডেৰ বছৰে তেওঁলোকে দেখি আহিছে তাঁৰ নথকা বিদ্যুতৰ খুঁটাবোৰ বাৰে বাৰে বিভাগীয় কৰ্তৃপক্ষই তেওঁলোকক প্ৰতিশ্ৰুতি দি আহিছে অতি শীঘ্ৰে বিদ্যুতৰ সংযোগ দিয়া হ'ব কিন্তু তেওঁলোকে নাজানে সময়ৰ কিমান দীঘলীয়া জোখক অতি শীঘ্ৰে বুলি কোৱা হয় খুঁটা আহিল গ্ৰাহকৰ নম্বৰ আহিল কিন্তু নাহিল বিজুলী ফলত ক্ষুণ্ণ হৈ পৰিছে অঞ্চলটোৰ জনতা এতিয়া এওঁলোকৰ প্ৰশ্ন কেতিয়ালৈ গাঁওখনে দেখিব বিজুলীৰ মুখ কৰিমগঞ্জৰ পৰা শীৰ্ষেন্দু ৰিপৰ্ট DY 365